নমস্কাৰ আখলৰ জুতিলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি আমি আপোনালোকৰ বাবে লৈ আহিছো পৰ্ক ড্ৰাই ফ্ৰাইৰ এটা ৰেচিপি। পৰ্ক খোৱাসকলে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাবচোন। আশা কৰোঁ নিশ্চয় ভাল পাব। তেন্তে আহক আজিৰ ভিডিঅ'টোলৈ আগবাঢ়ো। প্ৰথমে মই মাংসখিনি ভালদৰে ধুই বইল কৰি লৈছো। মাংসখিনি ধোৱাৰ পদ্ধতিটো মই আগৰ এটি ভিডিঅ'ত দেখুৱাইছিলোঁ। আপোনালোকে ওপৰৰ আই বটনত ক্লিক কৰি চাব পাৰিব। এতিয়া মই কেৰাহীখন গৰম কৰি তাত তেল মাংস 6-7 টুকুৰামান দি তাৰ পৰা তেল ওলাই যোৱাকৈ অলপ সময় ভাজি ল'লোঁ। প্ৰায় 5-6 মিনিটমান এনেদৰে ভাজি অলপ তেল ওলোৱাত মই এতিয়া বাকী থকা মাংসখিনিও তাতে দি দিলোঁ। যিহেতু আমি বেলেগকৈ তেল দিয়া নাই, সেইকাৰণে মাংসকেইটো পূৰা ঘনাই লৰাই থাকিব লাগিব যাতে মাংসখিনি কেৰাহীত লাগি নধৰে। এতিয়া আটাইখিনি মাংস লৰাই ভাজি থাকিব লাগিব যাতে তাৰ পৰা তেলটো ভালদৰে ওলাই আহে। ঘনাই লৰাই আছোঁ মই মাংসখিনি, কাৰণ কেৰাহীত যাতে মাংসখিনি লাগি নধৰে। এয়া চাওক, 5-6 মিনিটমান ভজাৰ পিছত মাংসৰ পৰা তেল ওলোৱা ষ্টাৰ্ট কৰিছে। এতিয়া মই ইয়াত নৰসিংহৰ পাতকেইটা দি দিছোঁ। নৰসিংহৰ পাত দিলে ইয়াৰ ফ্লেভাৰটো বহুত ভাল হয়। এইখিনি অলপ সময় ভজাৰ পিছত কাটি থোৱা জলকীয়া 3টা দি দিলোঁ আৰু ইয়াৰ লগে লগে মই খুন্দি থোৱা নহৰু আদাৰ পেষ্টটো দি কিছু সময় ভাজি ল'লোঁ। নহৰু আদাৰ পেষ্টটো আধা ভজা হওঁতে মই কাটি থোৱা মিডিয়াম চাইজৰ 3টা পিঁয়াজো তাতে দি দিছোঁ। পিঁয়াজখিনি এনেদৰে পিছত দিলে ইয়াৰ সোৱাদ বেছি হয় আৰু লগতে জ্বলি যোৱাৰ চান্সো নাথাকে। পিঁয়াজখিনি অলপ ভাজি অলপ আধা সিজা হওঁতে মই এতিয়া ইয়াত জোখমতে নিমখ দি দিছোঁ। নিমখ দিয়াৰ পিছত 2 মিনিটমান ভাজি ল'লোঁ আৰু এতিয়া মই ইয়াত শুকান মছলাখিনি দি গ'লোঁ। শুকান মছলাৰ ভিতৰত আছিল 1 চামুচ হালধি পাউডাৰ দিছোঁ, 1 চামুচ ধনিয়াৰ পাউডাৰ, 1 চামুচ জিৰা পাউডাৰ আৰু 1 চামুচ ৰেড চিলি পাউডাৰ। এতিয়া আটাইখিনি ভালদৰে ভাজি লৈছোঁ। অলপ ভাজি লোৱাৰ পিছতে মই তাৰ ঢাকোনখন লগাই দি গেছটো ল' ফ্লেমত ৰাখি প্ৰায় 5-6 মিনিটমানৰ বাবে সিজিব দিম। পাঁচ 6 মিনিটমানৰ পিছত ঢাকোনখন খুলি পুনৰ কিছু সময় ভাজি হোৱাৰ পিছত মই ৰুকি লোৱা বিলাহী এটাৰ পেষ্টটো দি দিলোঁ। বিলাহীটো ইচ্ছা কৰিলে আপোনালোকে কাটি দিবও পাৰে। বিলাহীখিনি ভালদৰে মিক্স কৰি পুনৰ ঢাকোন লগাই গেছটো ল' ফ্লেমত ৰাখি মই 6 মিনিটমানৰ বাবে ৰাখি দিলোঁ। 6 মিনিটমানৰ পিছত এয়া দেখিবলৈ পাইছে আমাৰ মাংস প্ৰায় ৰেডি হৈ আহিছে।
এতিয়া মই ইয়াত আধা চামুচ গৰম মছলাৰ গুড়ি দি কিছু সময় পুনৰ ভাজি থাকি শেষত গেছটো অফ কৰি দিলোঁ। এয়া আমাৰ ৰেডি হৈ গ'ল পৰ্ক ড্ৰাই ফ্ৰাই। আপোনালোকেও এনেদৰে এবাৰ খাই চাবচোন আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আশা কৰোঁ আজিৰ ৰেচিপি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল। যদি ভাল লাগিছে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব আৰু নতুন হ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল বুটনটো টিপি দিবলৈ নাপাহৰিব। পুনৰ এটি নতুন ৰেচিপিৰে লগ পাম আমাৰ নেক্সট ভিডিঅ'ত। আজিলৈ আহিছোঁ, ধন্যবাদ।